ভয়াপুরিত মুখ্যমন্ত্রী সর্বানন্দ সোনোৱালৰ প্ৰতিশ্ৰুতিৰ বন্যা মিত্ৰজোঁটৰ সমৰ্থিত অগপৰ প্ৰাৰ্থী পূৰ্ণেন্দু বন্নিককৰ হৈ নিৰ্বাচনী প্ৰচাৰ সোনোৱালৰ প্ৰচাৰ সভাত উপস্থিত থাকে অগপৰ কেন্দ্ৰীয় সভাপতি তথা মন্ত্ৰী অতুল বৰা আৰু অগপৰ কেন্দ্ৰীয় কাৰ্যকৰী সভাপতি তথা মন্ত্ৰী কেশৱ মহন্ত বিজেপি চৰকাৰ ক্ষমতালৈ আহিলে কিষাণ সন্মান নিধিৰ পৰা প্ৰতিগৰাকী কৃষকে 5000 টকাৰ পৰিৱৰ্তে 10000 টকাকৈ পাব আৰু অৰুণোদয় আঁচনিয়ে প্ৰত্যেক ঘৰক সামৰি ল'ব আৰু মাহিলী টকাৰ পৰিমাণ 830 টকাৰ সলনি 3000 টকালৈ বৃদ্ধি কৰিব আৰু লগতে মাইক্ৰ' ফাইনেন্সৰ ঋণসমূহ মাফ কৰিব অহামাৰ বকত আগন্তক দিনত আমি থিৰাং কৰিছোঁ সংকল্প লৈছোঁ এনে কোনো পৰিয়াল নাৰাখোঁ যাৰ এটা ঘৰ নাথাকিব প্ৰাইম মিনিষ্টাৰ আৱাস যোজনাৰ অধীনত আমি সকলো যিবিলাক মানুহৰ ঘৰ নাই তেখেতলোকক একো একোটা ঘৰ নিৰ্মাণ কৰি উপহাৰ দিম আৰু অসমৰ বুকুত যিমান সংখ্যক লোকৰ মাটিৰ পত্তা নাই অসমক আমি আমাৰ কাৰ্যকালত জৰীপ চলাই আমি গাঁও হওক চৰঞ্চল হওক চহৰ হওক পাহাৰ হওক ভৈয়াম হওক বৰাক হওক ব্ৰহ্মপুত্ৰ আমি সেই মাটিৰ পত্তা নথকা লোকক হিন্দু মুছলমান সকলোকে আগন্তুক দিনত মাটিৰ পত্তা দিয়াৰ ব্যৱস্থা আমি প্ৰৱৰ্তন কৰিম সবাই সুৰক্ষিতভাৱে সকলোকে আমি সুৰক্ষিত কৰি ৰাখিম সন্মান দি ৰাখিম আৰু আপোনালোকৰ পুত্ৰ কইনাৰ বাবে উন্নত মানদণ্ডৰ শিক্ষা ব্যৱস্থা কৰিম যাৰ ফলত প্ৰতিটো পৰিয়াল এই অভয়াপুৰীৰ বিধানসভা সমষ্টিত বসবাস কৰা যিমান হিন্দু মুছলমান খ্ৰীষ্টান বৌদ্ধিষ্ট যিমান ধৰ্মৰ লোক আছে সকলো পৰিয়ালৰ পুত্ৰ কইনাক আগন্তুক দিনত যাতে শিক্ষা গ্ৰহণ কৰিব পাৰে তাৰ বাবে বিনামূলীয়া নামভৰ্তি বিনামূলীয়া পাঠ্যপুথি বিনামূলীয়া ইউনিফৰ্ম প্ৰদান কৰি আৰু উচ্চ শিক্ষাৰ বাবে জলপানী আগবঢ়াই আমি সকলোকে আগন্তুক দিনত নিষ্ঠাৰে আগুৱাই নিয়াৰ কাম বলিষ্ঠতাৰে আমি ৰূপায়ণ কৰিম অসমৰ